নমস্কাৰ, আপোনালোকে চাই আছে আৰ জি বি ডান্স ব্লগ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ সকলোৰে ভাল। আজি নতুন অনুষ্ঠানৰ লগত আপোনালোকক স্বাগতম জনালোঁ আৰু মোৰ লগত আছে এনে এজন ব্যক্তি যিজন ব্যক্তিৰ নামৰ লগত জড়িত হৈ আছে, তেওঁক চিনাকি কৰি দিব ওলাইছোঁ। এয়া গীতুমণি নাথ। নমস্কাৰ, স্বাগতম জনালোঁ। নমস্কাৰ। আৰু পোনপ্ৰথমতে তোমাৰ পৰিচয়টো কোৱা। হয়, নমস্কাৰ, মোৰ নাম শ্ৰী গীতুমণি নাথ। দেউতাৰ নাম শ্ৰী ললিত নাথ, মাৰ নাম শ্ৰী ভনিতা নাথ। গাঁও গোপালপুৰ, ডাকঘৰ ঢেকীপাৰা, জিলা দৰং অসম, আৰু ডাক সূচাংক হৈছে 7745। এইখিনি মোৰ চব পৰিচয়। আৰু তোমাৰ, আমি ভিডিঅ'টো নকৰাৰ আগতে আৰম্ভণি কৰোঁ, তোমাৰ নামৰ দিহাৰে ৰাইজক কৈ গাই দিয়া। আমি নামটো এতিয়ালৈকে ফিল্ডত গোৱা নাই বাৰু, ৰিহাৰ্চেল কৰি আছোঁ, তাৰে এতিয়া নতুন দিহা গাব চেষ্টা কৰিছোঁ। আমি মহাপাপী গুরু, আমার সন্তান নাই, কৃপা করা গুরুদেব আমার ফালে চাই। আমি মহাপাপী গুরু, আমার সন্তান নাই, বৃদ্ধ কাল হইল আমার কোনো সন্তান নাই, সন্তানের দুঃখতে আমার হিয়া ফাটি যায়। আমি মহাপাপী গুরু, আমার সন্তান নাই। ধন্যবাদ। হয়, ভাল লাগিল, ধুনীয়া কণ্ঠ। আৰু আৰু তুমি বর্তমান কি কৰি আছা? মই বৰ্তমান এবাৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ পঢ়ি আছোঁ। হয়, আৰু তোমাৰ এই নামৰ নাগাৰা নাম দলটো মানুহে কি বুলি চিনাকি পৰিছে, মানে কি বুলি পৰিচয় আছে? আমাৰ নাগাৰা নামৰ দলটিৰ নাম হৈছে হেৰি মা কামাখ্যা ছোৱালী নাগাৰা নামৰ দল। আৰু তোমাৰ এই নাগাৰা নাম দলটোত তুমি যিখিনি অভিজ্ঞতা ল'লা এতিয়ালৈকে, গুৰু ধৰোঁতা কোন? আমাৰ নাগাৰা নামৰ দলটিৰ মেইন গুৰি ধৰোঁতা মোৰ মা আৰু দেউতা বুলি ক'ব লাগিব। তেখেতসকলে বহুতখিনি সহায় কৰিছে আৰু তেখেতসকলৰ সহায় অবিহনে হয়তো মই যিখিনিও কৰিব নোৱাৰিলোঁ হয়। মা আৰু দেউতা মানে প্ৰধানতে আছে আৰু। আৰু তোমাৰ মতে মানে গুৰু নধৰাকৈ নাম গাবলৈ পাৰিনে? আচলতে গুৰু অবিহনে একো বস্তুৱেই অৰ্থহীন, গুৰু লাগে। কিন্তু মই এতিয়ালৈকে মোৰ মাকেই গুৰু ধৰিছোঁ, মানে বাহিৰা গুৰু মই এতিয়ালৈকে ধৰা নাই। মোৰ মায়ে মোক শিকাইছে, হয়তো ভৱিষ্যতে ভাবি আছোঁ বেলেগ এজন গুৰু ল'ম। হয়, এখেতে মানে গীতুমণি নাথে গুৰু মানে নিজৰ মাকে গুৰু বুলি ভাবি লৈছে, যিহেতু মাক এজন পাঠগনি আৰু সেই হিচাপে মানে মাককে গুৰু বুলি মানে পৰিচয় দিছে। আৰু সেই হিচাপে তুমি মাক লৈয়ে মানে নামটো গাই আছা আৰু। আৰু যিহেতু আমি বেলেগ কিছু নকৰোঁ, আমি নামৰ বিষয়ে কিবা কিছু সুধিম। নাগাৰা নামটো ক'ত উৎপত্তি হৈছিল তুমি জানা না? নাগাৰা নাম আমাৰ দৰং জিলাতে উৎপত্তি হৈছিল। আৰু আৰু ক'ত হৈছিল? দৰং জিলাৰ খতৰা সত্ৰত। দৰং জিলাৰ খতৰা সত্ৰত মানে নাগাৰা নামটো উৎপত্তিটো হৈছিল। আৰু এই নাগাৰা নামটো মানে নাগাৰাটো ডাঙৰ নাগাৰা আছে, বৰ নাগাৰা আছে, সৰু নাগাৰা। তোমালোকে ইয়াতে দৰং জিলাত সৰুটোক কুলকুলি বুলি কোৱা হয় ন, আৰু আমাৰ ফালে মানে সৰু নাগাৰা বুলি কয়, বৰ নাগাৰা বুলি কয় ডাঙৰটো। যিহেতু সেই নাগাৰাটো বনোৱা মানুহজন কোন হয়? আমাৰ শ্ৰদ্ধাৰ গুৰুজনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। আৰু এই তোমালোকৰ এই নাগাৰা নামটো কিমানজনী ল'ৰা ছোৱালী লাগে আছে তোমালোকৰ নাগাৰাটোত? আমাৰ দলটোত 15 আছে, এনে কিছুমানো থাকে, 18 থাকে, 14 থাকে, আমাৰ 15। এই নামত আধুনিকতাই প্ৰভাৱ পেলাইছে নেকি, মানে আমাৰ সমাজত আধুনিকতাটো আৰু আগৰ যি বয়সস্থ লোকসকলে যে নাম গাইছিল আৰু এতিয়া আধুনিকতাটো মানে প্ৰভাৱ পেলাইছে নেকি? হয়, আগৰ নাম নাগাৰা নাম যেনেকুৱা আছিল, বৰ্তমান ক্ষেত্ৰত অলপ আধুনিকতা আহিছে। আমাৰ আগৰ যিবিলাক বয়সস্থ পাঠক আছে, শ্ৰদ্ধাৰ মাননীয় শ্ৰী কৈলাশ তালুকদাৰ, ৰামচৰণ ভৰালী, তেওঁলোকে মানে তেওঁলোকৰ নাগাৰাৰ যিটো লয় লাগ বা সুৰ, সেই ক্ষেত্ৰত আজিকালি কিছু আধুনিকতা আহিছে। আৰু মানে আধুনিকতা থাকিব লাগে নামত, মানে যিহেতু এতিয়া নৱপ্ৰজন্মই আগৰ দৰে ইমান নাম আগৰ দৰে মানে থাকিব লাগে, কিন্তু মানে অলপ মনোৰঞ্জনৰ কাৰণে অলপ মনোৰঞ্জন থাকিলে নামটো গাই ভাল লাগে বা মানুহৰ আকৰ্ষণ হয়। আৰু যিহেতু এই নাগাৰা নামৰ লগতে তুমি আৰু কি কি কৰা তুমি মানে? নাগাৰা নাম এতিয়া বাৰু নাগাৰা নাম গাইছোঁ আৰু মাজতে অভিনয় কৰিছিলোঁ আমাৰ ডিপ অফিচিয়েল ব্লগ নামৰ চেনেলটিত। আপোনালোকে যদি চাই ডিপ অফিচিয়েল ব্লগ নামৰ চেনেলটিত আমাৰ শ্বৰ্ট ফিল্ম চাব পাৰিব। আৰু লগতে ডান্স কৰোঁ আৰু এতিয়া বৰ্তমান নাগাৰা নামৰ লগত জড়িত হৈছোঁ।
তুমি যেহেতু নাটকও করা, ডান্সও করা, সেইকারণে তুমিলকে মানে এইবিলাক যে একলগে করে যে আসা, পড়া শুনাও করে আসা, নাম নাম গাবলে যা, কেনেকুৱাকে টাইম তো মিলাই তোমার মিলা মিলোয়া তুমি মানে টাইম তো মিলাব অল্প অসুবিধা হয় কেতিয়াবা, ধর কলেজের সময় কলেজ যাও বা কেতিয়াবা কলেজ বন্ধ থাকিলে শনিবার আর দেওবারে হয় শর্ট ফিল্মর শুটিং বিলাক তেতিয়া যাও, সেই দুদিন অল্প ফ্রি পাও, আর নাম বিশেষ যেহেতু রাতিয়ে থাকে সেখানে রাতে নামটো গাও, দিনত কলেজ যাও, আর মাঝে মাঝে শর্ট ফিল্ম তো করে থাকো। যেহেতু আমার নবপ্রজন্মর আজিকালি লড়া ছোৱালীবিলাকে উঠি আহিছে, আমার ভাল লাগিছে, আর আপনাদেরকেও যোগাযোগ করার কারণে তলত নাম্বার দিয়া থাকিব গীতুমণির, আপনি যোগাযোগ করিব আর উঠি আহিব লাগে লড়া ছোৱালীবিলাকে আমার সমাজত, তেতিয়াহে আমার অসমখন জিয়াই থাকিব, নাগাৰা সাংস্কৃতিক মানে বস্তুখিনি জিয়াই থাকিব, হয় না? আর এই নাগাৰা নামটো তুমি আকর্ষণ কিয় হলা, নামার নামত যে তুমি যে আহিলা মানে আকর্ষণ কিয় হলা আমার নাগাৰাৰ প্রতিটো? মানে নাগাৰা নামত প্রথমতে মই ইমান আকর্ষিত নাছিলো, আমার মোর মা বিশেষকে মা ছোৱালী দিনত নাগাৰা নামৰ পাঠিকা আছিলে, আৰু মা বিয়া হৈ অহাৰ পিছতো মাৰ বহুত ইচ্ছা আছিলে এটা নাগাৰা নামৰ দল খুলিবলৈ, কিন্তু সৰুৱা কিছুমান অসুবিধাৰ কাৰণে হয়তো পৰা নাছিলে। এতিয়া যিহেতু আমিও ডাঙৰ হ'লোঁ আৰু এতিয়া মাহঁত যিহেতু ফ্ৰী হৈছে, তেতিয়া মায়ে এটা দল খুলিলে আৰু মোকে ক'লে পাঠিকা হোৱাৰ কথা, কিন্তু মই ইমান ইণ্টাৰেষ্ট নাছিল মোৰ প্ৰথমতে, কিন্তু নামত ধৰ ৰিহাৰ্চেল পাতোঁতে আমাৰ ঘৰতে পাতে যিহেতু, তেতিয়া এবাৰ হয় চাওঁ বা বহু কেতিয়াবা এটা দিহা দিব দে দেওঁ, তেতিয়া পালিখিনিও যথেষ্ট উৎসাহ দিলে মানে পাৰিবি বুলি, তেনেকৈ কওঁতে মোৰো অলপ ইণ্টাৰেষ্ট আহিল আহোঁতে, তাৰপিছত তেনেকৈ আৰু আৰম্ভ কৰিলোঁ আৰু। আৰু এই নাগাৰা নামত পদ বা দিহা, তোমালোকে পদ বা দিহা তাৰ বিষয়ে কি ক'বা? আসলতে আমি যি মানে প্রথম নাগাৰা নাম আরম্ভণিতে যি যিহেৰে আমি আরম্ভ করো সেইটো সাধারণত দিহা বুলি কয়, দিহাৰে আরম্ভ করো, আর পিছর কাহিনী পা আমি যেনেকে আগুয়াই লৈ যাও সেইটো আসলে পদ বুলি কোৱা যায়, পদ বুলি কোৱা যায়। আর তুমি নাগাৰা নামটো যেতিয়া নাগাৰা নাম গাবলৈ যাওঁ ৰাইজৰ মাজত, তেতিয়া গাঁৱৰ ৰাইজৰ পৰা বিয়াৰ নাম গাবলগীয়া হয়, তেতিয়া তুমি কি কৰা, এটা যদি বিয়াৰ গানে এটা গাই দিয়া তুমি মানে বিয়াৰ দিহা এটা? হয় আছে বাৰু নামত বিয়াৰ নাম গোৱাটো, আমাৰ নামৰ পৰাই এটি দিহা গাই দিছোঁ মই বিয়া নামৰ। আয়তীসকলে কলৰ তলতে ঐ ৰাম কইনা ধুৱাবলৈ নীলাহে, ফেকুৰি ফেকুৰি ৰজা ৰজিয়াৰী ঐ ৰাম কলৰ তলতে বহে হে। আৰু তুমি এতিয়ালৈকে এই নাগাৰা মানে নামটো কিমান কেইখন নাম গাইছা আৰু কোন কোন ঠাইত গাইছা? আসলতে কিমান কেইখন বুলি কওঁতে আৰু ইমান হিচাপ কৰিব নোৱাৰি, কিন্তু তথাপিতো আমি নলবাৰী বৰপেটা আমাৰ দৰঙতো গাইছিলোঁ, গুৱাহাটী তেজপুৰ ঢেকীয়াজুলি এনেকৈ গাইছোঁ যথেষ্ট নাম। আৰু এতিয়ালৈকে আগৰ নাগাৰা নাম আৰু বৰ্তমান নাগাৰা নাম কেনেকুৱা প্ৰভাৱ, মানে আগৰ নাম আৰু বৰ্তমান নামটো নাম একেই আছেনে, পাৰ্থক্যটো কিবা আছে নেকি? আচলতে কিছু ক্ষেত্ৰত পাৰ্থক্য ঘটিছে, কাৰণ আগৰ নাগাৰা নামৰ হিচাপত এতিয়াৰ নাগাৰা নাম কিছু পৰিমাণে বয়সস্থসকলে যিবিলাক হয় আগতে মানে যেনেকুৱাকৈ গাইছিলে নামবিলাক এতিয়া তেনেকৈ গায়, কিন্তু হ'লেও তাতে অলপ আধুনিকতা আহিছে আৰু কিছু ক্ষেত্ৰত বিকৃত হৈছে বুলি ক'ব লাগিব নাগাৰা নাম। গতিকে আমি নৱপ্ৰজন্মৰ পাঠক যিহেতু নাগাৰা নাম সদায় নাগাৰা নাম হিচাপতে থাকিব লাগে, অতিৰঞ্জিত কৰাটো ইমান ভাল কথা নহয়, যিখিনি হিচাপত লাগে সেইখিনি হ'লেই হ'ল আৰু। হয়, আৰু এই নাগাৰা নামটো তোমাৰ বৰ্তমান ব্যৱসায় হিচাপত লৈছানে তোমাৰ তুমি এটা ভালপোৱা কাম এটা হিচাপত লৈছা, মানে কোনটো মানে তুমি হিচাপত লৈছা? মানে নাগাৰা নামটো বাৰু মই ভালে পাওঁ, মই বোলে নহয় যিসকল নাগাৰা নামৰ লগত জড়িত ব্যক্তি তেওঁলোকে জানে মানে নাগাৰা নামটো এটা খুব ইণ্টাৰেষ্টেড বস্তু, যোনে মানে জড়িত হৈ থাকে তেওঁলোকে এৰিব নোৱাৰে, নামগুণ আমাক এটা মনত বা থাকিব লাগে, এটা মানে ভক্তিভাৱ থাকিব লাগে, কিন্তু আজিকালিৰ ক্ষেত্ৰত অলপ ব্যৱসায়িক লাইন দেখা যায়, মানে আজিকালি যিহেতু এনেই কোনো কাম নকৰে আৰু বস্তুৰ দামবিলাক বাঢ়িছে, সেই হিচাপে যিহেতু দলত বহুতবিলাক পালি থাকে, নাগৰো থাকে, তালুৱৈ থাকে, গতিকে তেওঁলোককো আমি পইচা দিব লাগে, ভাড়া দিব লাগে, নাগৰাবিলাক চাপোজ বয়া হল বা ফাটি গল, হয় হয়, সেই হিচাপত তোমালোকে পইচাটোতো নিজৰ পৰা নোৱাৰা, সেই হিচাপতো আমি পইচা কিছু লাগে আৰু সকলোকে ভাড়া দিব লাগে, এনে কোনো নাহে, গাড়ী এখন দিব লাগিলে তেল খৰচ লাগে, হয় সকলোতে খৰচ, গতিকে সেই ক্ষেত্ৰত ইমান দূৰত নামখন গাবলৈ গ'লে পইচা অলপ লাগিব বাৰু, কিন্তু হলেও ডাইৰেক্ট ব্যৱসায়িক লাইনতো ল'ব নালাগে বস্তুটো, অলপ মানে দুটা মিলাই কেনে আৰু। আৰু তুমি এতিয়ালৈকে
যেহেতু নাগাৰা নাম নাগাৰা নাম গাবলৈ যোৱা, ৰাইজৰ পৰা কেনেকৈ সঁহাৰি? এতিয়ালৈকে যিমানকেইখন নাম গাইছোঁ সকলোৰে পৰা ভালেই পাইছোঁ, তেওঁলোকে কোনো মানে নেগেটিভ একো পোৱা নাই। য'ত নাম গাইছোঁ সকলো ৰাইজে মৰম আশীৰ্বাদ কৰিছে আৰু ভৱিষ্যতে যাতে আমাক এনেদৰে মৰম আশীৰ্বাদ দি যে আমি আগুৱাই যাব পাৰোঁ। আৰু নামত তোমালোকৰ দলৰ পৰা কাজিয়া বেচাল কিবা আছে নেকি যাই থাকোঁতে বা নামত ৰিহাৰ্চেল কৰি থাকোঁতে? হ্যাঁ, আসলে কাজিয়া বেচাল তেনেকুৱা নাই। ধর কেতিয়াবা নামটো রিহার্সাল করে থাকোতে কিবা এটা বস্তু যেনিবা মোৰ হোৱা নাই বা মোৰ সোনাতে যেনিবা মোৰ হোৱা নাই হয়, এতিয়া মোৰ মা গুরু যেহেতু মায়ে পটকে শিকাই দিয়ে বা কেতিয়াবা মায়ে নিদিলে আমার পালি কিছুমানে হয়তো পটকে কয় কি বোলে অমুকপুর এনেকুৱাকে দিয়াচোন, তেতিয়া ধর আকৌ কেতিয়াবা মানে মাৰো যদি নিমিলে বস্তুটো কেতিয়াবা হয়তো অলপ মানে ইমান কাজিয়া নহয় ধর অলপ হেৰি লাগে, তথাপিতো কাজিয়া বুলি কব নোৱাৰি আৰু। আৰু নৱপ্ৰজন্ম, তুমি যিহেতু নৱপ্ৰজন্ম ছোৱালী এজনী, আৰু কি কবা নৱপ্ৰজন্মক, ল'ৰা ছোৱালীবিলাকক কি কবা ৰাইজক? এতিয়া নৱপ্ৰজন্ম বহুতেই নাগাৰা নামৰ লগত জড়িত হৈছে আৰু সকলোৱে মানে নাগাৰা নামৰ প্ৰতি যিসকল জড়িত হৈছে, এইটো নহয় যে সকলো নাগাৰা নামৰ লগতে জড়িত হ'ব লাগিব, সেইটো নহয়। সকলোৰে এটা নিজৰ নিজৰ উদ্দেশ্য থাকে জীৱনত। যিসকলে নাগাৰা নাম গায় বা তেওঁলোকে বা যিসকল নৱপ্ৰজন্ম এতিয়া নাগাৰা নামৰ লগত জড়িত হৈছে, তেওঁলোকে যাতে নাগাৰা নাম সদায় নাগাৰা নাম হিচাপে ৰাখে, অতিৰঞ্জিত যাতে নকৰে আৰু মানে যেনেদৰে আমাৰ আগৰ নাগাৰা নামৰ সংস্কৃতিটো আছিল সেইদৰে যাতে ভৱিষ্যতৰ সংস্কৃতিটো ৰাখি যায় আৰু। নামৰ দিহাৰে এটা ৰাইজক শুনাই দিয়া। আমি মানে ফিল্ডত গোৱা নাই নামটো, তাৰ পৰা এতিয়া দিহা গাব চেষ্টা কৰিছোঁ। সুবিদাই দিয়া ও মোৰ চেনেহৰে আই স্বামীৰ লগতে যাবলৈ ওলালো, স্বামীৰ লগতে যাবলৈ ওলালো, দুখ নকৰিবা আই ও মোৰ চেনেহৰ পিতাই। যিহেতু ভালে লাগিল, আৰু তুমি আমাৰ এই অনুষ্ঠানটোৰ লাষ্টত একেবাৰে অসমবাসী ৰাইজক তুমি কি ক'ব বিচাৰা? আপুনি বৰপেটাৰ পৰা আহি আমাৰ ঘৰত এনেদৰে মোক এটি সুযোগ দিয়াৰ বাবে ধন্যবাদ আপোনাক। আৰু শেষত সৰু অসমবাসী ৰাইজক এইটোৱে কওঁ যে আমাৰ নাগাৰা নামৰ দলটি আগুৱাই যাওঁতে আপোনালোকে মৰম আশীৰ্বাদ দিয়ে আৰু আমি যেতিয়া ভৱিষ্যতে ভাল ভাল আপোনালোকৰ মাজত নাম পৰিৱেশন কৰিব পাৰোঁ। আৰু তুমি বহুখিনি সময় মূল্য দিয়াৰ বাবে আমাক তোমাক ধন্যবাদ জনালোঁ। আৰু যিহেতু এখেতে নৱপ্ৰজন্মৰ ছোৱালী, আপোনালোকে যিহেতু নৱপ্ৰজন্মৰ লোকসকলক বা ল'ৰা ছোৱালীবিলাকক আগুৱাই যোৱাৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'ৰ দ্বাৰাই দি আপোনালোকে এখেতক যোগাযোগ কৰিব, ভাল লাগিব। আৰু আপোনালোকৰ নাম গুণত মাতিবৰ কাৰণে তলত স্ক্ৰীনত নম্বৰবিলাক দিয়া থাকিব। ধন্যবাদ, এইখিনি।